এয়া হলিউডের এক সাইফাই মুভি নাম মিথদেব প্ৰাৰম্ভণিত আমি প্ৰত্যক্ষ কৰো এক চাইনিং বল পৃথিৱীৰ দিশে ব্ৰহ্মাণ্ডৰ পৰা আহি থকাৰ মাৰ্গত এক চেটেলাইটৰ সৈতে সংঘত ড্ৰাইভাৰটোৱে কক্ষ বাদ পৰিহি টাইনীয়ে কৰি আমাৰ সকলো জল এবজাৰ্ভ কৰি পেলালে যৌচ এনে কাৰ্যত দেখি আশ্চৰ্য প্ৰকাশ কৰিলে এতিয়া তিনি মাহৰ পূৰ্বৰ কাহিনী দেখিবলৈ পাওঁ য'ত এক বিশালকায়া অগ্নিগোলা পৃথিৱীৰ ষ্টেচু অৱ লিবাৰ্টিৰ ওপৰত পৰিলহি যেতিয়া ধূলিকনা আঁতৰিল আমি প্ৰত্যক্ষ কৰিলো যে সেই অবজেক্ট চ'ত বোধ পৰিধান কৰা এক ব্য়ক্তি

ক্ষতিগ্ৰস্ত হৈ গৈছে কিন্তু চিন্তা কৰিবলগীয়া কথা একো নাই মাত্ৰ আঠচল্লিশ ঘণ্টা কেপেচিটি কেপ্তেনো যে মৰত য'ত নেকি ফিউল অৰ্থাৎ উৰ্জাহীন সমস্যাৰে জৰ্জৰিত হৈ আছে বৰ্তমান তেওঁলোকে তিনি মাহৰ পূৰ্বে বল লাইক ডিভাইচ প্ৰেৰণ কৰিছিল মৰতলৈ যি নেকি সমুদ্ৰত ডুবকি লগাই সাগৰৰ পৰা জল ভাগ তেওঁলোকৰ প্লানেটলৈ নিষ্কাশিত কৰি পথাৰ

তললৈ আহি ক্ষমা প্ৰাৰ্থনা বিচাৰিলে তেওঁৰ পৰা তেওঁ এতিয়া পহিলা বাৰু মনুষ্যৰ সৈতে বাৰ্তালাপ কৰে স্পীডত বগ বগ বলকিবলৈ ধৰিলে যে ঘৰৰ ওচৰ পাজৰৰ উইণ্ডো গ্লাছ চুৰমাৰ হৈ ভাগিবলৈ ধৰে সেয়েহে হ্ৰাস কৰে আৰু কেপটেইনে কলে এচকে যিনা পুত্ৰ জোচক স্কুল যাবলৈ তৈয়াৰ কৰে আৰু নিজৰ ঘৰলৈ ইনভাইট কৰি পেলালে তেওঁ কেপটেইন নিজকে মিষ্টাৰ দে পৰিচয় দিলে কেপটেইন যি নেকি পূৰ্বে প্ৰেৰণ কৰা বল যাক জোচে আজি স্কুল প্ৰজেক্ট চাইন্স ফেয়াৰ বাবে লৈ গৈছিল ক্ৰু যোচক ট্ৰেক কৰিবলৈ সক্ষম হল আৰু দেৱ অৰ্থাৎ স্পেচিফ স্কুললৈ বুলি অগ্ৰসৰ হওঁতে ৰাস্তাত বহু ব্যক্তিক লগ পালে নম্বৰটো মনুষ্যক প্ৰত্যক্ষ কৰি ৰাগ উঠি গল কিয়নো মানৱে দেখোন ৰোল বনাই মাত্ৰ ভাঙিবলৈ ভাল পায় কিয় দেৱ যেতিয়া এখন পাৰ্কত ওচৰৰে পাৰ হল দেখিলে যি বালক বালিকা বিলাকে তেওঁলোক আইচ ক্ৰীম মেন বুলি চিঞৰ বাখৰ ঘৰত মছগুল হৈ পৰে সেয়েহে তেওঁ নিউ ড্ৰেছ ক্ৰয় কৰিবলৈ বুলি ভাবে এতিয়া মুদ্ৰাৰ প্ৰয়োজন দেৱ কিছু মুদ্ৰা স্কেন কৰি কিছু মুদ্ৰা প্ৰিণ্ট উলিয়াবলৈ সক্ষম হলে এনেদৰে ফাইনেলি দেৱ যৌচক বিচাৰি বিচাৰি পুনৰ স্কুল পালেগে আৰু যৌচে কলে সেইটো বল যে প্লেগ্ৰাউণ্ডত ৰিকিয়ে কাঢ়ি পেলালে উৰ পৰা যাক কাইলৈ যাব হেনো এতিয়া দুজনে ঘৰত ভিডিঅ' গেম আনন্দ লবলৈ বুলি যৌচেও দেৱক বহুত পছন্দ কৰিবলৈ ধৰিল তাৰ পাছত দেৱ ৰাস্তাত এক ভিখাৰী বৃদ্ধক লগ কৰিলে উপম ব্লেংকেট শ্বেয়াৰ কৰিবলৈ ভাল পায় তাকে দেখি দেৱ আশ্চৰ্য প্ৰকাশ কৰিলে যে মনুষ্যৰ মাজত কিমান মৰম চেনেহ প্ৰীতি দয়া বিৰাজমান অন্তৰত এলিয়েন বিলাকেও ৰিয়েলাইজ কৰিলে যে মানৱ জাতি আমাতকৈ কম্পিটিশ্যনত পাৰ্টিচিপেট কৰি জিকি গল দেহ প্ৰায় জিকি জীনাক উপহাৰূপে প্ৰদান কৰে তে স্কুলৰ ঋচি পুনৰ যোচক ধমক ধমকি লগাই বুলি কৰিবলৈ আৰম্ভ কৰা দেখা গল দেহ প্ৰকট হলি আৰু ভৰিত ধৰি আপ

আৰু বিচাৰি বিচাৰি আৰ্থত ইমান ক্ষণ ব্য়তীত কৰাত কুৰু আৰু মনুষ্যৰ মাজত এক মধুৰ বন্দিং গঢ়ি উঠিছিল দেৱ জীনা এতিয়া ইনামীনা দীঘা বুলি ডান্স কৰিবলৈ আৰম্ভ কৰে পুলিচ আহি উপস্থিত হলি আৰু যেতিয়া অফিচাৰ দেৱক ইনভেষ্টিগেশ সুধিবলৈ ধৰে শ্বিপত নম্বৰ টুাইড কৰি পেলালে যে কেপ্টেইন আৰু ক্ৰু বিহেভিয়াৰপ্টেইন কিন্তু একো ঘেন্দা কৰিব নোৱাৰিলে অসমৰ্থ হৈ পৰিল নম্বৰ টু বৰ্তমান আউট অফ কণ্ট্ৰল হৈ পৰিল এনে কাৰ্যত দেখি নম্বৰ ছেভেন টিম শ্বিপৰ পৰা জাম কৰি ওলাই বাহ্যিক দিশলৈ ওলাই আহে নম্বৰ থ্ৰী পেলাবলৈ চেষ্টা কৰে আৰু

ওয়াইপারত এটকি থাকিল বান্দর নিচিনাকে আন এফালে পরিলগো কিন্তু ভাগ্যভাল চেনে তেনে শিপত এন্টার সক্ষম হল লিবারি যাবলে দেব এখন লয় এনে লই লি এনার্জি সেভ করব ইফালে জোসে কলে আমি দেবক হেল্প করার প্ৰয়োজন আছে বহু মরতর পুলিশ ক্ষুদ্রাকার হিউমেন আৱিষ্কাৰ আবিষ্কার এতিয়া তেওঁলোকে জ্ঞাত হল যে দেবর লোকেশন কত আছে বর্তমান দেৱ বৰ্তমান লিবাৰ্টি আইলেণ্ডত পদাৰ্পণ কৰিলেহি পানীৰে বলটো দলিয়াবলৈ লওঁতে কেপ্তেইন ৰখাবলৈ সক্ষম হল তেওঁ নম্বৰ টুৱে কলে কেপ্তেইনক এৰেষ্ট কৰা কিন্তু কেপ্টেইনে কলে যে ৰিয়েল কেপ্তেইনে চাৰ্জ গ্ৰহণ কৰি সম্পূৰ্ণ কৰিছে চিন্তা কৰিবলগীয়া একো কথা নাই এতিয়া কিয়নো নম্বৰটো বহুত সমগ্ৰেইনকৈ আৰু লগে লগে কাৰ্য কৰিবলৈ আৰম্ভ কৰি দিয়ে কি হব এতিয়া কিছু সময় পাছত সমুদ্ৰ তলি ওলাই পৰিব আৰু মানৱ জাতিৰ লগতে সমস্ত জীৱ জন্তু উদ্ভিদ ইত্যাদি ইত্যাদিৰ অস্তিত্ব নাইকিয়া হৈ যাব এই বিশ্বৰ পৰা কেপটেইন ইয়াৰ ৰোধ কৰিবলৈ চেষ্টা কৰে কিন্তু তেওঁৰ পাৱাৰ মাত্ৰ সীমিত যে হয় বল ডিএেক্টিভেট কৰিব পাৰিব অন্যথাি প্ৰয়োগ কৰিলে এনাৰ্জি প্ৰয়োগ কৰি বল ডিএেক্টিভেট কৰি পেলাবলৈ সক্ষম হলহি বল হাতত প্ৰাপ্ত কৰাৰ লগে লগে দেৱ দুৰ্বল হৈ পৰে কাৰণ চাৰ্জিং খতম হৈ গৈছিল যে অন দ্য স্পট পুলিচ ইয়াত প্ৰগত হলহি আৰু গান পইণ্টত লৈ ললেহি তেওঁ যি দৌৰ মাৰি এতিয়াহে মৰম চেনে কি অনুভূতি তাক ভালদৰে বুজাত সক্ষম হৈ পৰিছে আমি আমাৰ প্লানেট বচাবলৈ এনাৰ্জী চৰ্চেছ আন প্লানে পৰা বিচাৰি উলিয়ামগে কিন্তু আৰ্থৰ একো ক্ষতি সাধন কৰিব নিদিও কদাপি পুলিচ এতিয়া নম্বৰ ছেভেন টিমক দেৱলৈ বুলি ঘূৰাই দিলেহি অন্ততঃ দেৱ নিজৰ প্লেটৰ ফালে ৰাওনা হ'বলৈ স্পেচশ্বিপ এক্টিভেট কৰি পেলালেহি কিন্তু হঠাৎ এফ বি আই আহি মেলিহি স্পেচশ্বিপ পুনৰ ভূমিত পতিত কৰিলেহি এফ বি আই তেওঁলোকৰ ওচৰ পুৱা সেয়েহে সমস্ত ক্ৰু স্পেচশ্বিপৰ ভৰিত পালেহি আৰু জোতা এপাত খুলি মেলি তাকে শ্বিপ সদৃশ এক্টিভেট কৰি স্থুমন্তৰ হৈ পৰিল ইয়াৰ পৰা কিন্তু স্পেচিপ আৰু নম্বৰ টুক পৃথিৱীতে ত্যাগ কৰি গুচি আহিল কেপ্তেইন এতিয়া নম্বৰ থ্ৰীক প্ৰপ'জ কৰি আই লাভ ইউ বুলি কলে আৰু কলে উ মেৰি মি তাইপ্ট কৰি পেলাই প্ৰপ'জল উভয়ে কিছ কৰিলে আৰু আমাৰ কাহিনী মিছ অৰ্থাত জৱনিকা পৰিল